So yeah, hello everyone. 31st May পেপাৰখনত যোনখিনি ইম্পৰ্টেণ্ট আছিলে সেইখিনি আজি আমি ডিছকাছ কৰিম। চ' আহক। ফাৰ্ষ্টত হ'ল যোনটো মণিপুৰৰ এইটো যোনটো ক্লাছেছ হৈ আছিলে অবভিয়াছলি আপোনালোকে গম পাই চাগে। অমিত ছাৰে এই বস্তুটো ডিছকাছ কৰি আছে আৰু মেইটিয়া কুকিজসকলক মাতিব এটা মিটিং কৰিছে। চ' সেইটো এই বস্তুটো মই কৈছোঁ নহয় এইবাৰ অন গয়িং নিউজ। যোৱাকালি পেপাৰটো কৈছিলোঁ চাওক আজিও আহিছে। চ' এইটো অন গয়িং আহিয়ে থাকিব তেনেকৈ। তাৰপৰা এইটো জাষ্ট এটা কাইণ্ড অফ ৰিপৰ্ট হয়। এইবিলাক ৰিপৰ্ট দৰকাৰ হয় হা, এনেকুৱা ৰিপৰ্টবোৰ মানে ইয়াৰ ডাটাবোৰ কালেক্ট কৰাটো বহুত ইম্পৰ্টেণ্ট হয়। আজি মই আপোনালোকক ইয়াৰ মই এটা নোটছ বনাইছিলোঁ। নোটছখিনি অলপ বাৰু দেখাই দিম কেনেকৈ SEO ওপৰত মানে বস্তুবোৰ এনেই বনাইছিলোঁ। মই জাষ্ট চাওঁ হা, নিউজ পেপাৰ ডিছকাছ কৰা এইটো মটিভ নহয় যে আপোনালোকক মই গোটেইখিনি ইনফৰ্মেশ্যনছ হিষ্ট্ৰীৰ পৰা লৈ পাষ্টৰ পৰা লৈ সাধাৰণতে এনেকুৱাকৈ মানে চাব লাগে। কিবা এটা বস্তু চাইছোঁ তাৰ হিষ্ট্ৰীত কি ছিগনিফিকেঞ্চ আছিলে মানে ইমান ডিটেইলছ পঢ়িব লাগে তেনেকুৱা। আৰু ইয়াত মই যিহেতু মানে ইটছ ডে মই অনলি নিউজ পেপাৰখন কৰি থাকোঁ ন ডিছকাছ, তাত মোৰ এইটো পচিবল নহয় এইটো কৰা। এনেকুৱা পচিবল আছে যোনে অকল এটা টপিকৰ ওপৰতে ভিডিঅ'বোৰ বনায় ইউটিউবত, বহুত আছে আজিৰ দিনত হয়নে নহয়। চ' আপোনালোকে এনহেঞ্চ কৰিব আপোনালোকৰ নলেজবোৰ তাৰপৰা এনেকুৱা ভিডিঅ'জবোৰ চাই ল'ব। কিন্তু মই ইয়াত এটা মাইণ্ডছেট দিম যে নিউজ পেপাৰখন পঢ়িব কেনেকৈ লাগে, মই সেইখিনি বিল্ড আপ কৰাই দিম, ঠিক আছে। আৰু মই নিজেও মানে এই বস্তুটো নিজে যুঁজি নিজে গম পাইছোঁ মানে নিউজ পেপাৰখন পঢ়িব কেনেকৈ লাগে কি নাই। চ' মই সেইখিনি বস্তু দিম। মোৰ পিনৰ পৰা বেছি মানে যে মই এটা নিউজবোৰ মানে এইটো কি ডিছকাছ কৰিছোঁ সেইটো নট পচিবল, ঠিক আছে। এইটো পচিবল যোনে অকল এতিয়া ধৰি লওক যোন টিচাৰ হয় নে নহয়। এতিয়াতো মই টিচাৰ নহয়, মইতো এছপিৰেণ্টে হয়, ময়ো নেক্সট এটেম্প দি আছোঁ। চ' মোৰ কাৰণে পচিবল নহয় সেই বস্তুটো, বাট মই ডিছকাছ কৰিব পাৰিম তেনেকুৱাকৈ মানে কৈ দিব পাৰিম মই বস্তুবোৰ যে কেনেকুৱা। চ' এইটো চাওক, ইয়াত মই ক'লোঁ ন এনেকুৱা ডাটা ৰিপৰ্টবোৰ ইম্পৰ্টেণ্ট হয়। চ' এইবিলাক কালেক্ট কৰাটো মানে ইম্পৰ্টেণ্ট, চাই ল'ব। ইভেন আজিৰ দিনততো মানে যি দেখিছোঁ মই পেটাৰ্ণবোৰ এভৰি ষ্টেটৰে দৰকাৰ হৈ গৈছে ডাটাবোৰ মানে ইয়াত যেনেকৈ এভৰি ষ্টেটৰে দৰকাৰ হৈছে মানে এতিয়া যেনেকৈ কৈছে ন ইয়াত চাউথত ইমানখিনি ছায়েঞ্চ ষ্টুডেণ্টছে লৈছে 11-12 আৰু 2%-এ আৰ্টছ লৈছে। তেনেকুৱা ধৰণৰ ডাটাবোৰ যি টি ষ্টেটমেণ্ট সুধি পেলাই মানে দি দিব পাৰি UPSC। চ' প্ৰিপেয়াৰ থাকিব, ৱৰ্ডছটোৰ কাৰণে প্ৰিপেয়াৰ থাকিব। মানে বহুতে এনেকুৱাকৈ পঢ়ক মানে বহুত টান পেপাৰ আহিব, এনি টাইম মাইণ্ডটোক প্ৰেছাৰ কৰি থোৱাটো বেয়া নহয়। এনি টাইম মাইণ্ডটো যেতিয়া প্ৰেছাৰত থাকে ন সেইটো বেয়া নহয়। বাট ছানডে হাফ পঢ়িব আৰু মানে আফটাৰনুনলৈকে পঢ়িলে ন, তাৰপিছত ৰেষ্ট ল'ব ছানডে দিনটো। চ' সেইটোও দৰকাৰ হয়, নহ'লে ফিল্ম চাব ওলাই যাওক ছানডে ইভিনিং, তেনেকুৱাও কৰিব পাৰে, ঠিক আছে। চাওক বস্তুটো বহুত মাৰাথন হয়, এইটো দৌৰিব লাগিব বহুত দীঘলীয়া, ঠিক আছে। বাট পাৰি, অ'কে। ইণ্ডিয়া টু হোষ্ট 22nd SCO Summit as chair on July 4. চ' এইটো 22nd SCO Summitটো আমাৰ ইণ্ডিয়াই হোষ্ট কৰিব 4 জুলাইত কৰোঁ। চ' ইয়াৰ ভিতৰত কি এইটোতো পঢ়ি ল'ব, ঠিক আছে, এইখিনি পঢ়ি ল'ব। কিন্তু ইয়াৰ ভিতৰত পূৰা ফেক্টছ এণ্ড ফিগাৰ্ছৰ বহুত মানে কি বুলি কয় ভাল বস্তু কিছুমান আছে। মই আজি ইয়াৰ পৰা নোটছ বনাইছোঁ, আজি মই দেখাম কেনেকুৱাকৈ ইয়াৰ পৰা মই নোটছ বনাইছোঁ, দেখাই আছোঁ। এইটো চাব, এইটো মই ওৱান নোটত বনাইছোঁ হা, মাইক্ৰ'ছফ্ট ওৱান নোট। বেষ্ট হয়, ফ্ৰী হয় আৰু বনাবলৈ ভাল হয়। ইয়াতো মোৰ এটা এনে এপ আছে, এইটো নোটেবিলিটি, ইয়াতো নোটছ বনাব পাৰি। কিন্তু মই প্ৰিফাৰ ইয়াত কৰোঁ হা। ইয়াত এইটো নাই নেকি?
চ' মই প্ৰিফাৰ ইয়াত কৰোঁ এটা মই ইয়াত draw with touch orientation অ'কে অ'কে ইয়াত নাই ইয়াত হাতেদি কৰিব লাগিব এতিয়া চাওক এনেকুৱাকৈ বনাইছোঁ এই এছ ওপৰতে বনাইছিলোঁ ইয়াত কি আছে এইটো ইণ্ডিয়া টু হোষ্ট এছ ওপৰত আছে ন চ' ইয়াত মই লিখিছিলোঁ ইয়াত এইটো চাওক SEO 22nd summit of the 22nd summit of the SEO 8 member countries আছে প্ৰথমতে মেম্বাৰ কাণ্ট্ৰিজ কেইটা লিখিলোঁ ইনভাইটেড কাক কাক কৰিছে সিহঁত অবজাৰ্ভাৰ ষ্টেটছ হয় ঠিক আছে তাৰপিছত হেডছ অফ দি 2 SEO bodies the secretariat the SEO RATS RATS head of 6 international and regional organization চ' এইকেইটা লিখিলোঁ ইয়াত তাৰপিছত তাৰ মেইন গ'লটো কিটো হৈছে চিকিউৰ SEO চিকিউৰ মানে চিকিউৰ এইটো এব্ৰিভিয়েশ্যন হয় টাৰ্ম গিভ বাই PM in 2018 SEO চিকিউৰ মানে হৈ গ'ল চিকিউৰিটি ইকনমি ট্ৰেড কানেক্টিভিটি ইউনিটি ৰেচপেক্ট ফৰ ছ'ভেৰেইনিটি এণ্ড এনভাইৰনমেণ্ট টেৰিটৰিয়েল ইণ্টিগ্ৰিটি চ' গম পাইছে ন চ' তেনেকুৱাকৈ মই এটা জাষ্ট বনাই ল'লোঁ ইয়াৰ পৰা ইমান সৰু আৰ্টিকলটোতে ইমানখিনি ডাঙৰ বস্তু সোমাই আছিলে চ' তেনেকুৱাকৈ উলিয়াই ল'ব ঠিক আছে চ' মই এটা এক্সাম্পল দিলোঁ আৰু এটা বনাইছিলোঁ এভাৰগ্ৰীণ লোনছ ইমান বনাই থাকিব নালাগে কাৰণ আমাৰ তাত টাইম নাই হা আৰু এইটো জাষ্ট মই এনেই দেখাই দিছোঁ এইটো বনোৱাটো কিন্তু সেইটো আপোনালোকৰ ওপৰত কথা মই বহুত কম বনাইছোঁ মানে জাষ্ট এইটো মই এনেই বনাই লৈছোঁ আৰু নিজৰ মনত ৰাখিবলৈ আৰু ৰিভাইছো মই লাষ্ট এটা মমেণ্টত মাৰি দিম আৰু তেনেকুৱা কিন্তু পঢ়িমটো মেগজিনে পঢ়িম হয় নে নহয় চ' ইয়া সেইটোৱে তাৰপিছত আছে ৱেলকাম কোৱেশ্যন এই এডিটৰিয়েলটো পঢ়িব এইটো বহুত ভাল কৰিছে এতিয়া যেনেকৈ RBI বহুত চেঞ্জ হৈছে দেই RBI মই দেখিছোঁ ৰিচেণ্টলি নিউজত মানে বহুত দেয়াৰ থিংকিং আউট অফ দি বক্স RBI এজন আউট অফ দি বক্স ভাবি আছে আৰু দেখিছে এখন দেশক যদি বচাব লাগে এখন দেশক যদি ডেভেলপ কাণ্ট্ৰি বনাব লাগে ন তেন্তে ইকনমি চবতছে বেছি ৰোল আছে ইকনমিকেলি যদি আমি ইনক্ৰিজ হওঁ আমি যদি ৰিচ হওঁ ন ইকনমিকেলি যদি আমি ডেভেলপ হওঁ তেতিয়াহে আমি ডেভেলপ কাণ্ট্ৰি বনিব পাৰিম চ' ইকনমি ইজ দি প্ৰাইম ফেক্টৰ ঠিক আছে আমি ছুপাৰ পাৱাৰ যদি বনিব বিচাৰিছোঁ আৰু 2047লৈকে যদি ইফ ইণ্ডিয়া wants to be a developed nation then economy has a very pivotal role to play okay তো এইটোৱে কথা ইয়াত কৈছে যে যেনেকৈ সিহঁতৰ ইয়াত এইটো কথা কৈছে যোনটো UPI ট্ৰানজেকশ্যনছবোৰ হয় ন UPI ৰখা হা ইয়াত মই ভালকৈ নোটছত বনোৱা আছে এইটো মই নোটছ বনাইছিলোঁ ৰখক মোৰ লিখা আছে হা ইয়াত এভাৰগ্ৰীণ লোনছৰ কথা কৈ আছে এতিয়া এভাৰগ্ৰীণ লোনছ কি হয় কি ঠিক আছে ইয়াত যদি চাই প্ৰেক্টিছ অফ এভাৰগ্ৰীণ এলাউজ বেংকছ টু এভইড ক্লাছিফাইং লোনছ এছ NPAs যোনখিনি নন পাৰফৰ্মিং এছেটছ থাকে ন সিহঁতক মানে বেংকক সেইখিনি এটা প্ৰেক্টিছ কৰিবলৈ দিয়ে যে সেই লোনখিনি এভাৰগ্ৰীণ সেই লোনখিনি নন পাৰফৰ্মিং এছেটছ নহয় এভইড কৰিব মানে সেই বস্তুটো যে নন পাৰফৰ্মিং এছেটছ নহয় সেই বস্তুটোকে যোনটো ৰখালে ন যে সেই লোনখিনিক এজ এ নন পাৰফৰ্মিং এছেটছ আপোনালোকে নাচাব সেই বস্তুটোৱেই এভাৰগ্ৰীণ লোনছ হয় ঠিক আছে এতিয়া হেল্প ক'ত কৰে বেংক ডিলেজ ৰিকগনিশ্যন সেইটোৱে ৰিকগনিশ্যনটো ডিলে কৰে এলাউইং দেম টু প্ৰেজেণ্ট এ হেল্ডিয়াৰ বেলেঞ্চ শ্বীট ইয়াত টুইন বেলেঞ্চৰ কথা আছে এইখনতে ইয়াত ক'ৰবাত লিখা আছে মই কৈছিলোঁ ইয়াত চাব আপোনালোকে টুইন বেলেঞ্চ শ্বীটৰ কথা আছে ইয়াত মিলাব মানে লাষ্টত সহজ হয় টুইন বেলেঞ্চ শ্বীট বেলেঞ্চ কৰিব চ' ইয়া সেইখিনিয়ে আছিলে ইয়াত আৰু ৰ'ব তাৰপিছত এইটো হ'ল আৰু মই আগতেও কৈছোঁ শ্ৰী ৰাজামোহন ছাৰে যি লিখে ইউ হেভ টু ৰিড এভৰিথিং যি আৰ্টিকেল আহে কিন্তু আজি এই আৰ্টিকেলটো কাৰণে পলিটিকেল হয় কাৰণ ৰাহুল গান্ধী আৰু মোদীজীৰ ওপৰত আছে চ'
অলপ kind of পলিটিকেল হয়, চাই ল'ব ষ্টাইল পঢ়ি ল'ব, ইম্পৰ্টেণ্টটো হয় ন, মানে এতিয়া যে ভিজিট কৰিব ন আমাৰ USA ৰাহুল গান্ধী আৰু মোদীজীয়ে, মানে অলৰেডি ৰাহুল গান্ধীয়ে কৰিলে, চ' আফটাৰ 3 weeks মোদীজীয়ে কৰিব, চ' তাৰ ওপৰতে অলপ দিছে আৰু কথাখিনি। কেওছ ইন পাকিস্তান কোচ ইন ইণ্ডিয়া, নিউক্লিয়াৰ পাৱাৰ নিউজন ইয়াতো চলি থাকিব, ইয়াতো ইণ্ডিয়া পাকিস্তানৰ ৰিলেশ্যনছটোতো বহুতে ভালকৈ পঢ়িব লাগিব, ডিটেইলছ মানে কিয় হৈছে কি নাই, ঠিক আছে। বহুত ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ এইটো মষ্ট ইম্পৰ্টেণ্ট টপিক আৰু ইণ্ডিয়া পাকিস্তানৰ। তাৰপিছত আকৌ মই ৰিপিট কৰিম, এক্সপ্লেইন ছেকশ্যনটো চবতছে ইম্পৰ্টেণ্ট হয়। ফাৰ্ষ্ট এক্সপ্লেইন ছেকশ্যনটো ইণ্ডিয়ান এক্সপ্ৰেছৰ ইম্পৰ্টেণ্ট হয়, ছেকেণ্ড এডিটৰিয়েল, বাকীটো টুকুৰা টুকুৰি নিউজ আহিব কাইলৈ আজি নাই তেনেকুৱা। ভেন গ' কোন হয় ভেন গ'? নামটোতে লাগিছে ন, কাইণ্ড অফ এমষ্টাৰডাম, মানে নেদাৰলেণ্ডৰ টাইপ লাগিছে ন, নেদাৰলেণ্ডৰ টাইপ লগা নাই, চ' তেনেকুৱা আৰু এমষ্টাৰডাম নেদাৰলেণ্ড কেপিটেল হয় নে নহয় নেদাৰলেণ্ডৰ, চ' সেইটোৱে হয়। এটা কি আছিলে তেখেত, অনিয়ন এণ্ড কিবা পেইণ্ট কৰিছিলে, ইট ৱাজ পেইণ্টেড ভিনচেণ্ট ভেন গ' ৰেড কেবেজ এণ্ড অনিয়ন। এইটোতো মইতো আজি গম পাইছোঁ, যদি আপোনালোকে আগৰ পৰা গম পায় তেন্তে মই নাজানো, মই আজি পঢ়িছোঁ। ৰেড কেবেজ এণ্ড অনিয়নৰ পেইণ্টিংটো কৰিছিলে, কোনে কৰিছিলে? ভিনচেণ্ট ভেন গগ, ঠিক আছে। চ' এইটোৱে হয়, ইমান ডিটেইলছ যাব নালাগে। আৰু এইটো চাওঁ হা, এইটো কি এক্সপ্লেইন, এই আৰ্টিকলটো ইম্পৰ্টেণ্ট নহয় য'ত কি হৈছে কি নাই, কিন্তু ইয়াৰ কনচেপ্টটো ল'ব লাগে। এতিয়া কাৰ্বন ডেটিং নহয়, এইটো কি আপোনাৰ ইয়াত কাৰ্বন এমিশ্যনছৰ কথা আছে, গোটেইখিনি ইয়াত এভিয়েশ্যনো এমিশ্যনছ, কাৰ্বন এমিশ্যনছ, চ' আমি এই কনচেপ্টছটো ল'ব লাগে, ঠিক আছে। কনচেপ্ট অনলি উই হেভ টু টেক দি কনচেপ্ট, লিখাই আছে নট ডেট ইম্পৰ্টেণ্ট, টেক আউট দি কনচেপ্টছ, ঠিক আছে। সেইটোৱে হয় ইয়াত। তাৰপিছত মই কৈছিলোঁ ন, ইয়াত আপোনালোকে ছায়েন্স এণ্ড টেকন'লজিৰ ইয়াত আপোনালোকে পাব এক্সপ্লেইন পেজৰ এই ছাইটটোত। এতিয়া এইটোৱে হৈছে, এতিয়া আহি যাব পাৰে। এতিয়া ফ্লেভেনন মানে কি হয়? ডেফিচিয়েঞ্চি অফ ফ্লেভেনন ফাউণ্ড ইন ফ্ৰুটছ ড্ৰাইভছ মেমৰি লছ। চ' ইয়াত কৈছে যে বুঢ়া মানুহৰ এবভ 60s ফ্লেভেনন ডেফিচিয়েঞ্চি হয়, দে মাইট গেট মেমৰি লছ। তাৰপৰা সেই বস্তুটোৰ ওপৰতে আছে, কিন্তু ইয়াত আমাৰ যদি ইম্পৰ্টেণ্ট হয় সেই টাৰ্মটো ইম্পৰ্টেণ্ট, ফ্লেভেলন, অ'কে। তাৰপৰা প্ৰেচিডেণ্ট ইন গভৰ্ণমেণ্ট কণ্ট্ৰেক্টছ SC অন আৰ্টিকল 299 আৰ্টিকলটো হয় কি সেইটো ভালকৈ চাব। গভৰ্ণমেণ্টে প্ৰেচিডেণ্ট আৰু গভৰ্ণৰৰ নামত কণ্ট্ৰেক্ট ল'ব পাৰে নেকি, কি কাম কৰিব পাৰে, চ' সেইখিনি ইম্পৰ্টেণ্ট হয়, সেইখিনি চাই ল'ব। ইয়াত দিয়াই আছে গোটেইখিনি। আৰু নতুন পাৰ্লিয়ামেণ্টটোৰ ওপৰত মই সেইদিনাখন ৰিড কৰিবলৈ আহিছিলে পেপাৰত, কিন্তু মই এটা ডিপ ৰিডিং মই ইয়াৰ দিবলৈ নক'লোঁ, কিন্তু ইয়াৰ গোটেই হিষ্ট্ৰী জনাটো উচিত হয় দেই। কিয় বনালে নতুন পাৰ্লিয়ামেণ্টটো, কিয় হৈছে কি নাই, গোটেইখিনি জনা ইম্পৰ্টেণ্ট হয় নিউ পাৰ্লিয়ামেণ্টৰ ওপৰত, মানে মই নিজে ৰিয়েলাইজ কৰিছোঁ গোটেইখিনি। চ' ইণ্টেৰিয়াৰ আখণ্ড ভাৰতৰ কথা আছে তাত, মানে মই দেখিছোঁ। চ' গোটেইখিনি এটা মেপ এখনে আছে হয় নাই, চ' ইয়াৰ পৰা কিবা কুৱেশ্যনছ আহিব পাৰে, কিন্তু মোৰ ফিল হয় তেনেকুৱা। চ' এইটো এটা তেনেকুৱা টাইপ অফ কুৱেশ্যন যোনটো চান্সেছ আছে আহা, ঠিক আছে। এইটো এতিয়া ধৰি লওক হোৱাট ইজ এ ফ'কলছ পেণ্ডুলাম কি হয়, ঠিক আছে। ফ'কলছ পেণ্ডুলাম এইটো হৈছে এজন ফ্ৰেঞ্চ চাইণ্টিষ্ট আছিলে, তেখেতৰ নাম আছিলে লিঅন ফ'কল্ট। চ' আফটাৰ ডেট চাইণ্টিষ্ট সেই ফ'কলছ পেণ্ডুলামটো কৰা গৈছিলে বেচিকেলি 19th চেঞ্চুৰীত হৈছে, কৈ দিছোঁ অ'ভাৰভিউটো, যে এজন ফ্ৰেঞ্চ চাইণ্টিষ্ট আছিলে আৰু তেখেতে ৰ'টেশ্যন অফ দি আৰ্থ, যোনটো আৰ্থৰ ৰ'টেশ্যন হয় ন, সেইটোৰ ওপৰত কৈছিলে, মানে নৰ্থ চাউথ প'লটো কেনেকৈ আৰ্থটো ৰ'টেট হয়, চুইং কেনেকৈ হয়, চ' সেইটো কথাই কৈছে, ঠিক আছে। ইন শ্বৰ্ট, যদি MCQ টিক মাৰ্ক মাৰিব লাগে এইখিনি ছাফিচিয়েণ্ট হয়। দি ৱৰ্ল্ডত চাইনাৰে আজি মই আৰু এটা নিউজ পাইছোঁ বাৰু চাইনাৰ ওপৰত। চাইনা লঞ্চেছ নিউ স্পেচশ্বিপ উইথ ইজ ফাৰ্ষ্ট চিভিলিয়ান অন বৰ্ড। এইটো জাষ্ট জানি থৈ দিয়ক, ইয়াৰ পৰা একো ধৰণৰ চাইনিজ টেকন'লজি আমাকতো নুসুধে, কিন্তু চায়েন্স এণ্ড টেক
এৱেৰনেছৰ পৰা এইটো জানি থৈ দিয়ক যে নিউ স্পেচশ্বিপ ফৰ চিভিলিয়ান অন বৰ্ড চাইনাই লঞ্চ কৰিছে। চ' সেইটো হৈ গ'ল। আৰু চাইনাৰ ওপৰত মই আজিয়ে পাইছোঁ যে ড্ৰিল কৰিছে চাইনাই এতিয়া। ড্ৰিল মানে গম পায় ন, মাটিত একদম বা যে খান্দে তেনেকুৱা। আপোনাৰ ড্ৰিলটো 10,000 ফিট হ'ব আই গেছ। অঁ 10,000 ফিট নাছিলে, 33,000 ফিট আছিলে, মোৰ যিমান মনত আছে। ইয়া, চ' এইটো অলৰেডি আপোনালোকৰ ৰাছিয়াত চবতছে দ্বীপটো আছে। ৰাছিয়াত দ্বীপ মানে চবতছে আছে 12 কিবা এটা আছিলে, আৰু এইটো মই নাজানো, ইউনিটটো পাহৰিছোঁ। আৰু ইয়াৰ আছিলে 10 এতিয়া মই ইউনিটটো পাহৰিছোঁ দেই, এইটো ফিট হ'বতো নালাগে বাৰু, নাজানো ফিটে আছিলে। মই একজেক্ট ইউনিটটো পাহৰিছোঁ কি আছে কিনে। এইটো নহ'ব, 33,000 আৰু বহুত বেছি হ'ব। চ' 10 ফিটে হয় আই গেছ, আৰু এইপিনে 12 ফিট। সেইটো ৰাছিয়াৰ, আৰু এইটো হৈ গ'ল চাইনা। চাওক মানে বস্তুবোৰ কিয়, মই জাষ্ট অলপ আগত মই ইভিনিঙত মই নিউজটো লৈছোঁ, কিন্তু কি এটা ভিডিঅ'টো চোৱা যায় ন, ইমান ডিপ তাৰপৰা লোৱা নাযায় আৰু কিমান ফিট কি নাই। কিন্তু এইটো বহুত ডিপ, মানে এতিয়া খান্দি আছে, এতিয়া খান্দিব। আৰু এইটো প্ৰায় খান্দোতে 10 বছৰ ৰাছিয়াই লাগিছিলে। চ' চাইনাও ষ্টাৰ্ট কৰিছে, টাইম ল'ব। কিন্তু ইয়াৰ পৰা কি হ'ব, এইটো নিউজটো আহিব চাগে অভিয়াছলি 2 তাৰিখৰ নিউজ পেপাৰত হ'ব, 2 জুনৰ। চ' এইটো তেতিয়া ডিছকাছ কৰিম বাৰু। চ' এইটো চাই ল'লে নেপালৰ এট প্ৰেজেণ্ট প্ৰাইম মিনিষ্টাৰৰ নাম আহিব পাৰে পুষ্পা কামান দাহাল। এতিয়া পুষ্পা নামটোৱে পুষ্পা ফিল্মৰ লগত মনত ৰাখিব। কামাল মানে সেই পুষ্পা ফিল্মখনে কামাল কৰি দিছে, আৰু তাৰ লগত দাহালটোতো কি আৰু টাইটেল হয়, দাহালটো মনতে ৰাখিব। চ' তেনেকৈ মনত ৰাখিব হা, মানে ইজিয়েষ্ট ৱে। আৰু যদি মনত থাকে তেন্তেতো ভালেই। চ' এইটো চাব। ইয়াত কি হৈছে, আমাৰ এট প্ৰেজেণ্ট কি কি ওপৰত টক্সটো লৈছে, কি ৱৰ্ডছ, এইটোৱে লাষ্টত গৈ কি ৱৰ্ডছ। 2 হাইড্ৰ' পাৱাৰ প্ৰজেক্টৰ ওপৰত কৰিছে, পাৱাৰ ট্ৰেডৰ ওপৰত কৰিছে, ৰোড কানেক্টিভিটিৰ ওপৰত কৰিছে, এনাৰ্জি প্ৰজেক্টৰ ওপৰত কৰিছে। এনাফ এইখিনি। ইকনমি বহুত, এইটো মই যোনটো কৈছোঁ RBI বহুত মানে দে থিংকিং আউট অফ দি বক্স। এইটো এটা নিউজ হয়, মই যোনটো অথনি কৈছিলোঁ। অল্টাৰনেটিভ টু UPI, NEFT, RTGS, হোৱাট ইজ RBI's লাইট ৱেইট পে'মেণ্ট ছিষ্টেম, মষ্ট ইম্পৰ্টেণ্ট এইবিলাক নিউজ। এইটো মানে কি ক'ম, এইটো পঢ়িবই কি হয় লাইট ৱেইট পে'মেণ্ট ছিষ্টেমটো, গোটেইখিনি দিয়া আছে। মানে ইনশ্বৰ্ট যদি মই ক'ব যাওঁ, ৱাৰ টাইমত কি হয়, এইবিলাক পে'মেণ্ট যিহেতু ইণ্টাৰনেটৰ ওপৰত চলে, আৰু দে মে চাফাৰ এইখিনি গেটৱে, ঠিক আছে। চ' RBI এটা এনেকুৱা বনাব বিচাৰিছে যোনটো চিম্পল হয়, ইজি হয়। আৰু জানো এতিয়া কেনেকুৱা ছিষ্টেম বনাব, এইটোতো অন গোয়িং প্ৰজেক্ট টাইপ লাগিছে। ইট ইজ ষ্টিল ইন দি ডেভেলপিং ষ্টেজ। টু উইল গেট টু ন'। ইয়াত চাগে ইণ্টাৰনেট ইউজ নহ'বও পাৰে, কিবা টেক্সট মেছেজ হ'ব পাৰে। কিন্তু এগেইন যদি টেক্সট মেছেজ দি পেলাই পে'মেণ্ট কৰা যায়, তেন্তে এগেইন নেটৱৰ্কৰ ইছ্যু হ'ব, বা ৱাৰ টাইমত ইমাৰ্জেঞ্চি টাইমত অভিয়াছলি নেটৱৰ্কো হেম্পাৰ হ'ব পাৰে। চ' দেখা যাওক এইটো কি কৰে কি নাই। কিন্তু এইটো ছিষ্টেমটো কি হয় এনে, যোনটো RBI ৰিচেণ্টলি এনুৱেল ৰিপৰ্ট দিলে 2022-2023, তাত কৈছে সেই পে'মেণ্ট ছিষ্টেমটোৰ ওপৰত। এইটো কৈছে যে চাওক, এতিয়া মই লাইন বাই লাইন নপঢ়ো বাৰু, ডিষ্টিংক্ট কেৰেক্টাৰ এণ্ড এপ্লিকেশ্যন এইখিনি চাই ল'ব, ঠিক আছে। কিন্তু মই অভাৰঅল কৈ দিছোঁ গোটেইখিনি, যোনখিনি ইয়াৰ পৰা ইম্পৰ্টেণ্ট হয় অলৰেডি ক'লোঁ। ইম্পৰ্টেণ্ট মানে যোনটো ইয়াৰ পৰা নোট ডাউন কৰিব লাগে সেইখিনি কথাই কৈছোঁ। ডিফেন্স এইখিনি আছে, চাই ল'ব। ইণ্ডিয়াজ গ্ৰোথ মমেণ্টাম টু ছাষ্টেইন ইন আমাৰ ইণ্ডিয়া এট প্ৰেজেণ্ট 7.2, আজিয়ে এই ৰিপৰ্টটো হৈছে, 7.2% GDPত গ্ৰ'থ হৈছে। মানে ইণ্ডিয়া ফাৰ্ষ্টেজ গ্ৰ'য়িং ইকনমি, বহুত গুড নিউজ হয় এইটো। মানে কি ক'ম আৰু, মজা লাগি গ'ল শুনি, একদম পূৰা বঢ়িয়া লাগিলে। তাৰপিছত ইণ্ডিয়াজ গ্ৰোথ মমেণ্টাম টু ছাষ্টেইন ইন ফাইনেন্সিয়েল ইয়েৰ 2024, এইটো চাই ল'ব। আৰু নাই মোৰ মতে নিউজ, এইখিনিয়ে আছিলে। চ' যদি আপোনালোকৰ ভিডিঅ'টো হেল্পফুল লাগিলে, লাইক এটা কৰি দিব। থেংক ইউ।